নমস্কার, দলং নির্মাণৰ এটা নতুন ভিডিঅ' আজি পুনৰ আপোনালোকৰ মাজলৈ লৈ আহিছোঁ। আজিৰ ভিডিঅ'টো আপোনালোকে খুবেই ভাল পাব, যিহেতু আজিৰ ভিডিঅ'টোত লখিমপুৰ আৰু মাজুলীক সংযোগ কৰি মাজুলীৰ চেলেকঘাটত যিখন পকী দলং নিৰ্মাণ কৰা হৈছে সেই দলংখনৰ বহুকেইটা আপডেট আপোনালোকৰ মাজলৈ লৈ আহিছোঁ। গতিকে ভিডিঅ'টো অকণো স্কিপ নকৰিব, ভিডিঅ'টো শেষলৈকে চাব আৰু ভিডিঅ'টো চাই যদি ভাল পায় লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু প্লিজ মোৰ চেনেলটো ছাবস্ক্রাইব কৰিব আৰু এনেকুৱা ভিডিঅ'ৰ ন'টিফিকেশ্যন সকলোতকৈ আগতে লাভ কৰিবৰ কাৰণে কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব। আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। দলংখন বৰ্তমান যিটো গতিত নিৰ্মাণ হৈ আছে এইখন দলং কুসম্ভৱ 25-26ৰ ভিতৰত দুখন দলং পূৰ্ণাংগ ৰূপ পাব। আৰু এইখন দলঙে আচলতে অকল মাজুলীবাসীৰ কাৰণে নহয়, সমগ্ৰ মধ্য অসমৰ পৰা মধ্য অসম জুৰি আৰু আমাৰ চুবুৰীয়া ৰাজ্য অৰুণাচল নাগালেণ্ড সকলোকে যাতায়াতীৰ এটা সুদূৰ প্ৰসাৰী এটা পদক্ষেপ বা হেৰি হিচাপে পৰিগণিত হ'ব। আৰু মাজুলীবাসীৰ কাৰণে আটাইতকৈ এটা সুখৰ খবৰ সেইটোৱেই যে বহু বছৰ ধৰি যাতায়াতী ব্যৱস্থাৰ বাবে স্বাস্থ্যজনিত ব্যৱস্থা, শিক্ষা, ব্যৱসায় সকলো দিশতে বঞ্চিত আৰু ভুগি থকা সমস্যাবিলাকৰ পৰা মাজুলীবাসী ৰাইজে নিশ্চিতভাৱে এটা উপকৃত হ'ব। আৰু লগতে উত্তৰ লখিমপুৰ পাৰৰ পৰা যোৰহাটী জনগণৰ কাৰণেও এটা এটা ই আশীৰ্বাদ স্বৰূপ হৈ পৰিব, যিহেতুকে অৰুণাচল আৰু ইটানগৰ আৰু নাগালেণ্ড কোহিমাৰ যিটো ৰাজধানী সেইখন এটা একদম সুচল আৰু পোনপট বুলি ক'ব পাৰি। গতিকে সেই সকলো ফালৰ পৰা এই দলংখনে সুদূৰ প্ৰসাৰী এটা মধ্য অসমৰ কাৰণে আশীৰ্বাদ স্বৰূপ হ'ব বুলি আমি আশা ৰাখিছোঁ। আৰু এইখন দলং ইতিমধ্যেই আমাৰ খেৰকটীয়া নদীৰ ওপৰত নিৰ্মাণ কাৰ্য প্ৰায় আপোনাৰ 50% কাম আগবাঢ়িছে আৰু ডাঙৰ নৈখন নৈত সোৱণশিৰিৰ ওপৰতো নিৰ্মাণ বৰ্তমান দ্ৰুতগতিত চলি আছে। গতিকে এই গতিটো যদি এই গতিৰে আপোনাৰ 2025-26ৰ ভিতৰত এটা পূৰ্ণাংগ ৰূপ পাব বুলি আমি আশা ৰাখিছোঁ। এইখন কেতিয়া হ'ব? এইখন 25-ৰ ভিতৰত এটা পূৰ্ণাংগ ৰূপ পাব লাগে বুলি আমি আশা ৰাখিছোঁ। আমাৰ খেৰকটীয়া লুইটৰ ওপৰত যিখন নিৰ্মাণ হৈ আছে সেইখন 25-ৰ ভিতৰত এটা পূৰ্ণ ৰূপ পাব লাগে বুলি আমি আশা ৰাখিছোঁ। আৰু এইমতে বৰ্তমান কোম্পানীয়ে দ্ৰুতগতিত কাম চলাই আছে আৰু সেই গতিৰ পৰা আমি ভাবিছোঁ যে 25-ৰ ভিতৰত খেৰকটীয়া দলংখন হৈ উঠিব লাগে। আৰু ইফাকে দিও ৰাস্তাৰ কামো প্ৰায় এটা পূৰ্ণগতিত চলি আছে। গতিকে এই ধাৰাটো যদি সতুত থাকে আমি 25-ৰ ভিতৰত এখন সেই লুইটৰ ওপৰত নিৰ্মাণ কাৰ্য সম্পূৰ্ণ হ'ব বুলি আমি আশা ৰাখিছোঁ। আৰু ইখন ওৱণশিৰিৰ ওপৰত যিখন আছে সেইখন হয়তো 26-ৰ ভিতৰত এটা পূৰ্ণ ৰূপ পাব লাগে বুলি আমি আশা ৰাখিছোঁ।